গুড মর্নিং, আমি রাম মন্দির যাম, অযোধ্যার পৰা রাম মন্দির বেশি দিন নয়, মানে কালি গেছিলো আমি হনুমান মন্দির, সেই মন্দির পৰা রাম মন্দির বেশি দিন নয়, মানে মিনিমাম 2.5 কিলোমিটার ডিস্টেন্স আৰু। তো বলক আৰু এটা কথা মই কৈ লওঁ, মানে কি রাম মন্দিরের ভিতরে মই আপোনালোকক গোটেই ভিডিও কৰিম বুলি ভাবছিলোঁ, বাট রাম মন্দিরের ভিতরে মোবাইল সোমাবা নেদেই, এলাও নাই, মানে মোবাইল চুই যাবা দে, কারণ চক এটা বহুত এখন জ্যাং হয়েছিল না, আপনার বাবরি মজিদ ভাঙা গেছিল, এতে আছিল, তো বহুত বিদেশৰ পৰা মানুহ চানুহ আহে না, তো অলপ কিবা কাৰণে থাকিব পাৰে সেইটো কাৰণে নিবা নেদে। সো যিহেতুকে চৰকাৰৰ কিছুমান ৰুল আছে, সেই ৰুলগুলা আমি ভংগ কৰি কিনে নিবা নোৱাৰোঁ, তো ঠিক আছে, যিমান পাৰোঁ সিমান পাৰোঁ 100% ট্ৰাই কৰিম, দেখাম বাৰু যোনখিনি পাৰোঁ, যোনখিনি তো নোৱাৰোঁ সেইটো বেলেগ কথা। তো বলক ভিডিঅ'টো মোৰ লগত একেলগে আনছে কৰি থাকক। গুৰু শংকৰ কৰুণা সাগৰ নামৰ পাতিলা খেলা, গাইছাবনত টাইম হৈছে 5:50 আৰু মানুহকে 5:50 ইমান মানুহ, এইটো হৈছে নৈৰ ঘাট দিয়ক। তো দূৰৰ নাজাৰাটো অলপমান বেলেগ আছিল ন, আৰু ওচৰত যাই কিনে যোনটো নাজাৰা চাম সেইটো অলপমান বেলেগ হ'ব, কাৰণ তাতে এটাও মানে গা ধুব পৰা সুবিধা আছে, ইয়াতো সৰু বাচ্চা চাচ্চাসকলে গা ধুইছে, দেন অলপ ঘৰত থাকি দেখি মোৰ ভিডিঅ'টো এনজয় কৰি থাকক। বহুত হাল্লা কৰি আছে এই তাতে, মজা আৰু, যাম বাৰু অকণমান দেৰিকৈ যাম, তাতো অকণমান আগত লাগি ব্লগ চোন, তাতে মানে বহুত মানে গা ধুই আছে আৰু কিবা কাৰণে কৰি আছে, তো তাত লাগি না বেছি ভাল লাগে, তাকে লাগিব লগ প্ৰথমতে। আৰু এটা নাজাৰা এটা দেখাইছোঁ আপোনালোকক, মই আহি থাকোঁতে এই বস্তুটো চকুত কৰিল, আপোনাৰ অলপ চলপ ৰ'দ দিছে, ৰ'দ দিয়াৰ কাৰণে আপোনালোকে এতিয়া চিনি নাপাওঁ, কিন্তু এই বিল্ডিংটো স্থাপন হৈছিল আপোনাৰ 1869 চনত, গতিকে 1869, তো ভাবি চাওক কিমান বছৰ পুৰণা, অৰ্থাৎ 100 বছৰ তো আৰামত হৈছে, তো আগতে না নাছিল, আৰু পুৰণা পুৰণা বহুত বিল্ডিং আছে, কিন্তু তথাপিতো লেখা আৰু সেইটো বুলি কথা আৰু। এইটো মন্দিৰৰ নাম হৈছে হনুমানগাড়ী, অ'কে, তো হনুমানগাড়ীৰ পৰা অকণমান আগত আছে আপোনাৰ ৰাম মন্দিৰ, আৰু ইফালে এটা জৰাস্তা আছে, দেন ইফালে এটা জৰাস্তা আছে, আৰু আপোনালোকে হনুমানগাড়ীৰ পৰা আহিলে লেফ্ট চাইডে যাব। কিতাপকে দোকানে আনবলগে এই সাইডাল লৈ ল'লো, যদি কিবা লাগে তেতিয়াহ'লে ইয়াতে থাকিম, আজি ব্লগটো আজি আপলোড কৰিব পাৰোঁ, কমেণ্ট কৰি কিনে জানি দিব, নহ'লে যাৰ যাৰ নাম্বাৰ মোৰ হোৱাটছএপত হোৱাটছএপ নাম্বাৰ আছে মেছেজ কৰি দিব, লৈ যাম। আপোনালোকক দেখাইছিলোঁ তাৰ পৰা মই ধুনুখান, ইয়াৰ মানে বেক চাইডে বনাইছে আপোনালোকে, এই চাওক এই যে দেখা পাইছে যে সেই মানে বনাই আছে সেইটো চাইডে, আৰু সঁচাকৈ তো এই লাইন দেখিছে না মানুহৰ, এই মানে মন্দিৰত যাবৰ কাৰণে লাইন পাতিছে, যোনখিনি গেলোঁ আপোনাৰ ৰাম মন্দিৰত বহুত ভাল লাগিছে, যে সঁচাকৈ কি ক'ম, ভগৱানক চাম বুলি ভাবিছিলোঁ, তেওঁৰ অলপমান যোনখিনি পৰিৱেশ আৰু সেই পৰিৱেশ কিছু অলপ এনজয় কৰিলোঁ, সঁচাকৈ মনটো বহুত শান্তি, আজি ৰাতিপুৱাই ৰাতিপুৱাই গা চা ধুই কিনে আপোনাৰ এনেকুৱা পৰিৱেশ এটা, এই মূৰ্তিটো 2019 চনত স্থাপন কৰা, আৰু হাতেদি বনা দিয়ক, কোনো মেচিন ইউজ কৰা নাই, এইটো একদম ধুনীয়াকৈ লগাই আছে, 8 নৱেম্বৰ 2019। আপোনালোকক মই তলৰ পৰা এই মন্দিৰটো দেখাইছিলোঁ, এই মন্দিৰটোৰ তলতে আপোনালোকে সেইটো চাইডে কাম চলি আছে ৰাম মন্দিৰৰ।
সিহঁতক মানে সেই দি আছে ট্ৰেইনিং না কি কৰিব পাৰিছে গম নহয়। আৰু সেই যোনখিনি দেখা পাইছে আপোনাক এই নীলা নীলা হয় দি মানে ইফালৰ পৰা মানুহ দৰ্শন কৰি এইখিনি সিফালেদি যায় এই দৰ্শনাৰ্থী পৰিৱেশ দেখিছে না কি মজা। সিফালে মানে আৰু বেছি চাব নোৱাৰি আৰু সিফালৰ পিছফালে যোনটো হালধীয়া বিল্ডিং দেখা পাইছে হালধীয়া বিল্ডিঙৰ পিছফালে বনাই আছে ৰাম মন্দিৰ। যদি ভগৱানে যদি মিলাই তেতিয়াহ'লে ৰাম মন্দিৰটো বনা হোৱাৰ পিছত একবাৰ আকৌ আহিম। যদি ভগৱানে আনে দিয়ক। ইয়াতে পুলিচ ঢেৰ পুলিচ আছে গাইছ আৰু পৰিৱেশটো চাওক না কি মজা একদম সুন্দৰ মানে। জয় শ্ৰীৰাম। এই খাটখন চব বহুত ডাঙৰ দেখিছি না খাট এইখন জয় মা কালী দুৰ্গা মা একেলগে আছে লক্ষ্মীও আছে বহুত গণপতি বাপ্পা মোরিয়া গণপতি বাপ্পাকে সাথ প্রসাদ আমি রাম মন্দিরত যে গৈছিলো যাওয়াতে এইটো প্রসাদ দিছিল তো বর্তমানে এই প্রসাদটা নুখুলো ঘরত যাই কিনে আপনার আনবক্সিং করেন কারণ তাতে আপনার আগলাই নাখাং দিয়কচোন গোটাই গোটাই খুব আপনাদের যদি আহে যদি আপনাদের ভাগত পাব তো ভিডিওটা আপলোড করলো যদি খাবার ইচ্ছা আছে তাহলে আইব আমার ঘরক লাগে গাইজ ভিডিওটা চাই কিনে ভাল পালে তাহলে লাইক করব কমেন্ট করব এন্ড শেয়ার করব আর মোস্ট ইম্পর্টেন্ট কথা যদি চ্যানেলটো নতুনকে এইচারে তাহলে চ্যানেলটো সাবস্ক্রাইব করে কিনা কাকত থাকা বেল আইকনটো প্রেস করে দিব কারণ নেক্সট ধামাকা ধামাকা ব্লগ আহি আছে আর এই ধামাকা ব্লগত যাতে আপনার নোটিফিকেশন আগতে পাই তো তার কারণে সাবস্ক্রাইব করে কিনে কাকত থাকা বেল আইকনটো প্রেস করে দিব এন্ড আপনার নেক্সট ব্লগ এটা লগ পাইছো তেতিয়ালৈকে চিল করো টাটা বাই বাই।